কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস আৰু দেখা গৈছে কলিয়াবৰ চাহ বাগিচাৰ দাঁতিকাষৰীয়া কামাখ্যা গাঁও সোণাৰী গাঁৱত কেইবাটাও পশুধন ইতিমধ্যে সেই বাঘে ভক্ষণ কৰিছে আৰু দেখা গৈছে এই বাগানত তিনিটাকৈ বাঘ থকা তথ্য বন বিভাগে জনাইছে আৰু তাৰপিছতে আতংক বিৰাজ হৈ আছে অঞ্চলটোত। আৰু মই দেখুৱাম এইটো হৈছে কামাখ্যা গাঁৱৰ প্ৰশান্ত পাঠকৰ এইটোৱে এডৰা খেতি, ইয়াত চিত্ৰনলা খেতি আছে। এই যি দ স্থান, এই যি হোলা, এই হোলালেই ঢেকীয়াপতীয়া বাঘ আহিছে যোৱা দুদিন পূৰ্বে ইয়ালৈ আহিছে। এই স্থানৰ যিটো পুখুৰী আছে, এই পুখুৰীত পানী খাই পুনৰ কাষৰ চাহ বাগিচাৰ দিশে ঘূৰি গৈছে। আৰু এই যি এলেকাটো আছে, ইয়াৰ প্ৰশান্ত পাঠক নামৰ লোকজনৰ এয়া চিত্ৰনলা খেতি। এই যিটো হোলা আছে, হোলাটোলৈ প্ৰায়ে বাঘটো আহে, ইয়াত পানী খাবলৈ আহে বা ইয়াত বিচৰণ কৰে, পৰৱৰ্তী সময়ত বাগিচালৈ ঘূৰি যায়, হাবিলৈ ঘূৰি যায়। আৰু বাগিচাত চৰিবলৈ অহা গৰু ইতিমধ্যে কেইবাটাও ভক্ষণ কৰিছে, ইয়াৰ স্থানীয় ৰাইজে জনাইছে। 2-3টা গৰু ভক্ষণ কৰিছে আৰু এতিয়াও কিন্তু বাগানতে সেই বাঘকেইটা আছে বুলি বন বিভাগে জনাইছে। আৰু বন বিভাগে বাগানৰ মাজত চেন্সৰ কেমেৰা স্থাপন কৰিছে বাঘৰ গতিবিধি নিৰীক্ষণ কৰিব, যাতে বাঘ কেইটা বাঘ আছে, এই অঞ্চলটোত কেইটা বাঘে বিচৰণ কৰিছে, তাৰ সঠিক তথ্য ল'বৰ কাৰণে চেন্সৰ কেমেৰা বাগানৰ মাজত স্থাপন কৰিছে। কলিয়াবৰ চাহ বাগিচাৰ 14 নম্বৰ বাগানত এটা চেন্সৰ কেমেৰা স্থাপন কৰিছে বন বিভাগে। হালনা বনাঞ্চলিক বিষয়াৰ উপস্থিতিত চেন্সৰ কেমেৰা স্থাপন কৰিছে। আৰু এই যিটো অঞ্চল, প্ৰায়ে এই অঞ্চলতে বাঘ দেখা যায়। এই যিটো কামাখ্যা গাঁৱৰ পাছফালে যিটো এই চিত্ৰনলা খেতি আছে, এই খেতিডৰাৰ আশে পাশে বাঘটো প্ৰায়ে আহে। আৰু ইতিমধ্যে আমি সেই দৃশ্য ইয়াত সংগ্ৰহ কৰিছোঁ এই স্থানৰ য'ত এইটো পুখুৰী। এই পুখুৰীটোত দুদিন পূৰ্বে পানী খাই গৈছে এটা বাঘে। আৰু যিহেতু ইয়াৰ ৰাইজে তিনিটাকৈ বাঘ আছে আৰু এই অঞ্চলটোত ঘূৰি ফুৰিছে, বিভিন্ন সোণাৰী গাঁৱৰ পাছফালেই হওক, বহু লোকৰ গৰু ছাগলী ভক্ষণ কৰাৰ তথ্য তেওঁলোকে প্ৰকাশ কৰিছে। আৰু ইয়াৰ পিছত কিন্তু বন বিভাগে ইয়াত প্ৰতিদিনে বিচৰণ কৰিছে, তেওঁলোকে টহল দিছে বাঘৰ সন্ধানত, বাঘে যাতে কাৰো ক্ষতি সাধন নকৰে। কিন্তু এই অঞ্চলটোত বাঘ আছে। আৰু যি এই কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে কামাখ্যা গাঁৱৰ পৰা কামাখ্যা মন্দিৰ সংযোগী যি পথ আছে, সেই পথত নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে। বিয়লি 4 বজাৰ বা পৰৱৰ্তী দিনৰ 9 বজালৈ এই পথৰে যাতায়াতত নিষেধাজ্ঞা জাৰি কৰিছে। তাৰপিছতো দেখা যায় 2-1 লোকে কিন্তু সেই নিষেধাজ্ঞা ভংগ কৰাও পৰিলক্ষিত হৈছে। কিন্তু এই অঞ্চলটোত বাঘ আছে। পূৰ্বেও 1 বছৰ পূৰ্বে ইয়াত বাঘ আহিছিল, তেতিয়াও এটা বাঘ ইয়াত বিচৰণ কৰিছিল। তাৰপিছত যোৱা বৰ্ষৰ অক্টোবৰ মাহৰ পিছৰ পৰা ইয়াত বাঘ দেখা পোৱা নাছিল। কিন্তু এতিয়া কাজিৰঙাৰ যিহেতু বান পৰিস্থিতি কিছু খাম কাটিছে, কিন্তু তাত ওখ স্থানৰ অভাৱ ঘটিছে, যাৰ বাবে কাজিৰঙাৰ পৰা বাঘ, গঁড় আদি এই কামাখ্যা সংৰক্ষিত বনাঞ্চললৈ আহে। আৰু শেহতীয়াকৈ এই যিটো পুখুৰী, কামাখ্যা গাঁৱৰ প্ৰশান্ত পাঠক নামৰ লোকজনৰ যি এই চিত্ৰনলা খেতিডৰাত ইয়াত বাঘ অহা প্ৰত্যক্ষ কৰি ইয়াত যিহেতু এই এখন ফাৰ্ম, এই ফাৰ্মত এঘৰ লোক থাকে, ইয়াত প্ৰায়ে বাঘ দেখা পায় তেওঁলোকে। আমি তেওঁলোকৰ পৰা মন্তব্য ল'ম, যিহেতু ইয়াত বাঘ দেখা গৈছে, আপোনালোকে প্ৰায় বাঘ দেখেই, বাঘ মাজে মাজে আহে, কি কৰিবলৈ আহে বাঘ ইয়ালৈ? বাঘ একচুৱেলি প্ৰতি বছৰে আহে। যোৱা বছৰ আহিছিলে তাৰ এই পুখুৰীটো পানী খাবলৈ। আৰু বাঘটো আহে কিন্তু মানুহৰ একো এতিয়ালৈকে ক্ষতি কৰা নাই। আৰু যিহেতু এইটো জংঘল এৰিয়া, গতিকে ইয়াত জীৱ জন্তুটো আহিবই। আৰু বাঘৰ উপৰিও ইয়াত ৰাতি হৰিণা ওলায়। আৰু যোৱা বছৰো তেনেকুৱা এশিঙীয়া গঁড় আহিছিলে আৰু তেনেকৈয়ে গুচি যায়। মানুহৰ এইটো এতিয়ালৈকে একো ক্ষতি কৰা নাই। বাৰু গৰু ছাগলী খাইছে, একেদিনাখন সিদিনাখনেই 6টা গৰু মাৰি দিলে, সেইটোৱে দুখ লাগিছে বাৰু। ইয়ালৈ 2 দিন পূৰ্বে পানী খাবলৈ আহিছিলে, ইয়ালৈ 2 দিন পূৰ্বে আহিছিলে 3টা বাঘ। ইয়াৰে এটা আছিলে সেইটো ছাইডে আৰু এটা আছিল ওপৰ ছাইডে আৰু এটা আছিল পুখুৰীত। আৰু পুখুৰীত যিটো বাঘ আছিলে সেইটো ছাগলী এটা মাৰি পেলাই ওপৰলৈ লৈ গুচি গৈছিলে। নিশ্চয়কৈ মই পুনৰ দেখুৱাম এই যিটো এলেকা, এইটোতো এয়া হৈছে চিত্ৰনলা খেতিৰ এটা হোলা। এই হোলাটোত কেইবাটাও পুখুৰী আছে, পুখুৰীত পানী খাবলৈকে বাঘ আহে। আৰু ইয়ালৈ আহোঁতে যদি কাৰোবাৰ গৰু ছাগলী চৰি থকা অৱস্থাত পায়, সেই গৰু ছাগলী কিন্তু বাঘে চিকাৰ কৰিছে ইতিমধ্যে, ইয়াত স্থানীয় লোকে দেখিছে প্ৰত্যক্ষ কৰি, সেয়া আমাক ইতিমধ্যে জনাইছে। কিন্তু এই অঞ্চলটোত বাঘ এতিয়াও আছে, ইয়াৰ পৰা বাঘ আঁতৰি যোৱা নাই, সদায় হয়তো মানুহে দেখা নাই। বিভিন্ন স্থান যিহেতু বাঘে পৰিভ্ৰমণ কৰে, বিচৰণ কৰে, কিন্তু এই স্থানলৈ মাজে সময়ে আহে বা নিশাও আহে, এই পুখুৰীত পানী খায়। কিন্তু ইয়াত বন বিভাগৰ ফালৰ পৰা এটা
সেন্সর ক্যামেরা স্থাপন করে যাতে কেইটা বাঘ আছে সেই ক্যামেরা যদি নির্ধারণ করে পাব আর বাঘর গতিবিধি নিরীক্ষণ করবেন ইয়াত ক্যামেরা স্থাপন করেছে আর তার মাজত দেখা গেছে এতিয়া বাঘর আতঙ্ক বিরাজ করেছে মানুষের পশুধন শিকার করে খাইছে কিন্তু প্রশাসনে ইয়াত নিষেধাজ্ঞাও জারি করেছে আর বন বিভাগে দিনের ভাগত ইয়াত টহলিয়া ব্যবস্থা করেছে কিন্তু এই বাঘর আতঙ্ক কিন্তু এতিয়াও সেই সোনাই কলিয়াব এই সোনাই কামাখ্যা অঞ্চলত।